নমস্কাৰ, চিপাঝাৰ মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ তৰফৰ পৰা আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ প্ৰাচীন ফুলবোৰনো দেখিবলৈ কেনেকুৱা আছিলে। ৱেলকাম টু দ্য ডিপাৰ্টমেণ্ট অফ বটানি, চিপাঝাৰ কলেজ, এণ্ড টুডে উই আৰ গোয়িং টু ডিছকাছ হোৱাট ইজ প্ৰিমিটিভ ৰিপ্ৰডাক্টিভ অৰ্গেনছ অফ ফ্লাৱাৰ্ছ। চ' ৰিগাৰ্ডিং দ্য অৰিজিন অফ এঞ্জিয়োস্পাৰ্মিক গ্ৰুপ, there are two views, that is they might be monophyletic or they might be polyphyletic, and some suggest that angiosperm might have evolved from gymnosperms and they might have polyphyletic origins also. But regarding the structure of angiospermic flowers, regarding that primitive flowers, how do they look like, so different school of thoughts are there. So Wilson proposed that angiosperms evolved from gymnosperm ancestor during lower Cretaceous period about 135 million years ago. It means that there might have similarities between the gymnospermic sporophylls, whether it is micro or megasporophylls as we know, and the primitive angiospermic flowers. And the most important fact is that the oldest fossil of flowers are reported from Albian epoch, which are about 120 million years old, and that fossil was a cast of conduplicate carpel. অৰ্থাৎ প্ৰাচীন যুগৰ সুপুষ্পক উদ্ভিদবোৰ দেখাতনো কেনেকুৱা আছিল এই বিষয়ে অধ্যয়ন কৰিবলৈ গ'লে আমি দুটা ধৰণৰ ধাৰণা পাওঁ, যে হয়তো সুপুষ্পক উদ্ভিদবোৰ যিকোনো এটা পূৰ্বপুৰুষৰ পৰা বিৱৰ্তন আৰু বিকাশ হৈছিল, অথবা হয়তো এটাতকৈ বেছি পূৰ্বপুৰুষো ইয়াৰ থাকিব পাৰে। কিন্তু যেতিয়া আমি ইয়াৰ ফুলৰ গঠন সম্পৰ্কে অধ্যয়ন কৰোঁ, তেতিয়া আমি খুবেই আমাৰ হাতত কম এভিডেন্স থাকে, খুব কম সাক্ষৰ থাকে। দোজ ফচিল ৰেকৰ্ডছ দে আৰ ভেৰি লেছ, চ' ডেট উই কেনট ষ্টাডি ডেট উই কেনট কনক্লুড এ ডেফিনিট ইউ ন' লাইক ষ্ট্ৰাকচাৰ ফৰ আ প্ৰিমিটিভ ফ্লাৱাৰ ডিউ টু দ্য লেক অফ ফচিল এনাফ ফচিল এভিডেন্সেছ। গতিকে জীৱাশ্ম যিহেতু খুবেই কম ফচিল, গতিকে তাৰ ওপৰত ভিত্তি কৰি একেবাৰে মানে নিৰ্দিষ্টকৈ ক'ব পৰা নাযায় যে কেনেকুৱানো আছিলে পুৰণা প্ৰাচীন যুগৰ ফুলবোৰ। তথাপিও কিন্তু ইয়াৰ জিমনোস্পাৰ্মৰ লগত থকা সাদৃশ্য বা এঞ্জিওস্পাৰ্মৰেই বহুতো পুৰণা ফেমিলিবিলাক আছে, সেই ফেমিলিবিলাকৰ ফুলবোৰৰ গঠনবোৰৰ ওপৰত ভিত্তি কৰি এটা হাইপথেটিকেল ফ্লাৱাৰ আমি ফ্লাৱাৰৰ ধাৰণা এটা আমি কৰিব পাৰোঁ। চ' এইটো হৈছে কনডুপ্লিকেট কাৰ্পেল। সি এটা খুবেই এটা ব্ৰড লিফ লাইক ষ্ট্ৰাকচাৰ, য'ত কাৰ্পেলটো ইজ নট ডিফাৰেঞ্চিয়েটেড ইন টু ষ্টিগমা, ষ্টাইল এণ্ড অভাৰী, এণ্ড ইট হেজ পেপিলোজ ষ্ট্ৰাকচাৰ, এণ্ড উই কেন চি ডেট ষ্টিগমেটিক ক্ৰেষ্ট ইনষ্টেড অফ ডেফিনিট ষ্টিগমা। চ' ইন প্ৰিমিটিভ টেক্সা লাইক ডিজেনেৰিয়া, অষ্ট্ৰবেলিয়া, হিমাটেণ্ড্ৰা, মেগনলিয়া অৰ ড্ৰাইমেছ, উই কেন চি দিজ ভেৰি অল্ড, ভেৰি প্ৰিমিটিভ টাইপছ অফ কাৰ্পেলছ। চ' এনেকুৱা ধৰণৰ কাৰ্পেল এই ফেমিলিবোৰত দেখিবলৈ পোৱা যায়, য'ত তোমালোকে দেখিবলৈ পাইছা যে যিটো আমি সাধাৰণতে গৰ্ভকেশৰৰ যিটো গঠন, যে এটা ষ্টিগমা থাকিব, ষ্টিগমা, ষ্টাইল আৰু অভেৰি থাকিব, তেনেকুৱা ধৰণৰ ই একেবাৰেই নহয়, ওলোটাই ই হয় এটা পাতৰ লেখীয়া। চ' ইয়াতে মই কিছুমান ফ্লাৱাৰৰ পিকচাৰ্ছ দিছোঁ যাতে তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হয় যে কেনেকুৱা হয় দেখিবলৈ একচুৱেলি। চ' ইয়াতে এইটো ডিজেনেৰিয়া প্লান্ট দেখিছা, খুবেই ডাঙৰ, আৰু এই পিকচাৰ্ছবোৰ ইণ্টাৰনেটৰ পৰা লোৱা হৈছে। ত' ডিজেনেৰিয়া প্লেণ্টটো এটা যথেষ্ট এটা বিগ ট্ৰী, এণ্ড উই কেন চি দ'জ ফ্লাৱাৰ্ছ, এণ্ড উই কেন চি দ'জ ইন ৰেড মাৰ্কছ আই হেভ শ্বোন দ্যাট কাৰ্পেলছ এণ্ড ষ্টেমেনছ। চ' ইয়াতে তোমালোকে দেখিছা যে ষ্টেমেন আৰু কাৰ্পেলটো ডিফৰ নিচিনা, আমি যেনেকুৱা দেখোঁ মানে ফিলামেণ্টাছ তেনেকুৱা নহয়। আৰু এটা ছেম এটা ফটো দিছোঁ স্কেনিং ইলেক্ট্ৰন মাইক্ৰস্কোপৰ ড্ৰাইমেছৰ কাৰ্পেলৰ, তাতে এইটো ষ্টিগমেটিক ক্ৰেষ্টটো, ষ্টিগমেটিক ক্ৰেষ্ট মানে হৈছে ইট ইজ নট ষ্টিগমা বাট এ পৰ্চন হুইচ ইজ ৰিচিপটিভ, হুইচ ইজ কেপেবল অফ ৰিচিভ পোলেন। চ' এইখিনিকৈ ষ্টিগমেটিক ক্ৰেষ্ট। চ' এইটো হৈছে আকৌ ড্ৰাইমিছ ফ্লাৱাৰ, ইয়াতেও ধুনীয়াকৈ দেখিবলৈ পোৱা যায় যে চোৱা যে খুব কাৰ্পেলটো খুব ৰিডিউচড,
আৰু ইয়াতে পলেন ৰিচিভ কৰিবলৈ তেনেকুৱা কোনো ষ্টিগমা ডেভেলপ হোৱা নাই, এণ্ড ইনষ্টেড দেয়াৰ ইজ ষ্টিগমেটিক স্পট এটা আছে, ক্ৰেষ্ট এটা আছে, আৰু আমি ভিতৰত এলানি ডিম্বক দেখিবলৈ পাইছোঁ এলডেছ অফ কাৰ্পেলত, আৰু এইটো হৈছে প্ৰিমিটিভ ষ্টেমেন। ষ্টেমেনটো খুবেই ইণ্টাৰেষ্টিং, ইয়াৰ ষ্ট্ৰাকচাৰটো আমি দেখোঁ যে ষ্টেমেনটো কেনেকুৱা, এন্থাৰ আৰু ফিলামেণ্ট থাকে, হয় নহয়? তো তাতে এনেকুৱা শুঙৰ নিচিনা থাকে আৰু ওপৰত আমি এন্থাৰ লোবটো দেখিবলৈ পাওঁ। বাট ইন প্ৰিমিটিভ মেম্বাৰ্ছ উই কেন চি দ্য ষ্টেমেন এজ এ ব্ৰড ফ্লেট ষ্ট্ৰাকচাৰ বিয়াৰিং টু এন্থাৰ্ছ, বিয়াৰিং টু এন্থাৰ্ছ স্পটছ অৰ টু এন্থাৰ পেটছেছ অনলি, বাট নট লোবছ। আমি যেনেকৈ এন্থাৰ লোব দেখিবলৈ পাওঁ তেনেকুৱা ইয়াতে দেখিবলৈ পোৱা হোৱা নাই। চ' এইটো আৰু এটা আছে এষ্ট্ৰেবিলিয়া ফ্লাৱাৰ্ছ, ইয়াতে তোমালোকে ইয়াতে খুবেই সুন্দৰকৈ দেখিছা কাৰ্পেল আৰু ষ্টেমেন। কাৰ্পেলটোত যদিও ষ্টিগমা ডেভেলপ হোৱা নাই, বাট ইউ কেন চি দ্য ফৰ্মেশ্যন অফ অভিউলেণ্ট ষ্টাইল। আৰু ষ্টেমেনত তোমালোকে দেখিছা যে ষ্টেমেনটো ইট লুকছ লাইক লিফ, আৰু ৰেড মই পইণ্টাৰেদি দেখুৱাইছোঁ যে মাজত দুটা পেটছ দেখিবলৈ পোৱা গৈছে, দেয়াৰ মানে ফাৰ্টাইল টিচুজ, দেয়াৰ স্পৰোজেনাছ টিচুজ। চ' দেখিলে ফুলটোত দেখিলে গোটেইবোৰেই তোমাৰ মানে পিটালছ নিচিনাই লাগে, পাহিৰ নিচিনাই লাগে, লিফ লাইকেই হয় ষ্ট্ৰাকচাৰ, বাট দে আৰ ৰিপ্ৰডাক্টিভ লিভছ। চ' আমি সেইকাৰণে জিমনোস্পাৰ্মৰ লগত সাদৃশ্যটো কোৱা হয় যে বিকজ ইউ ন' ডেট দ্য জিমনোস্পাৰ্মছ অলছো হেভ স্পৰোফিক্স, ডেট ইজ স্পৰ বিয়াৰিং লিভছ। চ' হয়তো জিমনোস্পাৰ্ম আৰু এঞ্জিওস্পাৰ্মৰ মাজত থকা যিটো সম্পৰ্ক, তো এই প্ৰিমিটিভ ফ্লাৱাৰবোৰে বেছি স্পষ্টকৈহে দেখুৱাই দিয়ে। চ' আমি মোৰো লেছ আমি এতিয়া এটা ধাৰণা কৰিব পাৰোঁ যে প্ৰাচীন যুগত যিবোৰ আমাৰ মানে বৰ্তমান সুপুষ্পক উদ্ভিদৰ যিবোৰ পূৰ্বপুৰুষ আছিলে, সেইবোৰ মেম্বাৰ্ছৰ ফুলৰ গঠনটো মানে ৰিপ্ৰডাক্টিভ পাৰ্টছৰ গঠনটো মানে প্ৰজনন অংগৰ গঠনটো কেনেকুৱা হ'ব পাৰে, তো এনেকুৱা হ'ব পাৰে বুলি ধাৰণা কৰা হয়। গতিকে এয়াই হৈছে প্ৰিমিটিভ ৰিপ্ৰডাক্টিভ অৰ্গেনছ অফ দ্য ফ্লাৱাৰ্ছ। চ' আমি এইখিনি ধাৰণা কৰিব পাৰোঁ। আশা কৰোঁ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব, আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।